সকলো জ্যোৎস্না ব্লগৰ সকলো দৰ্শকলৈ মোৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। এয়া আজি আমি প্ৰথমতে কি কৈছোঁ চাহ খাওকচোন, কিবা এটা কৰিছোঁ বনাই আছোঁ, এয়া তাকে দেখোঁ আৰু কিনো কৰিছোঁ। এইখিনি আমাৰ প্ৰত্যেকৰে গা ভাল নাছিলে, সেয়েহে বোলো আজি কিবা এটা কৰি ল'ৰা ছোৱালীকেইটাক মাতিকেইটাকো খুৱাওঁ, মই নিজে খুৱাওঁ। এয়া সৰু সৰুকৈ আলু কাটি ল'লোঁ, আলু কাটি অলপ এনেই বইল কৰি লৈছোঁ। তাৰপিছত এইফালে এয়া নাতিয়ে মেগী বইল কৰিছে, মেগী এতিয়া নাতি নাতিনী আৰু মই এটা নতুন ৰেচিপি বনাইছোঁ। চাই কওকচোন কি কৰোঁ। আৰু এটা মই নতুন বস্তু আনো, গিফ্ট পালোঁ এইটো, মোৰ জী জোঁৱাই দিলে এইটো নতুন গিফ্ট, চিনি পাইছে চাগে, এইটো মোবাইল ষ্টেণ্ড, শিৱসাগৰ থকা জী জোঁৱাই দিলে এইটো। আমি খাবলৈ কৰিছোঁ যেতিয়া আমি খাই ভাল পাওঁ, সেয়েহে আপোনালোককো দেখুৱাইছোঁ, খাই চাবচোন কেনেকুৱা লাগেনো। এতিয়ালৈকে খোৱা নাই, ৰান্ধি আছোঁ। আলুকবি ক'বগৈ আৰু টেষ্ট কৰি চাওঁ কেনেকুৱা হৈছে খাবলৈ। এক পিচ আলু কৰকৰি, খাইছো টেষ্টেই, জ্বলা হৈছেনে? যিহেতু আমাৰ চৰ্দি কাহ লাগি আছে, খাই টেষ্ট লাগিব ন। পিছতে একেবাৰে কৰি লওঁ দেই, ভণ্টিক এক পিচ খাবলৈ দি আছো, খাইছো দি, কিন্তু ভাল লাগিছে, খাইছো চৰ্দি লাগি আছে যে খাইছো, এক পিচ খাইছো। গৰম নেকি চাবা, আলু চিপ্স, কুৰকুৰি, আলু কুৰকুৰি খাইছা দেখিবা, ভাল লাগিছেনে? আলু কুৰকুৰি হৈ গ'ল, ক্াকে
I think we're gonna get some of the people in the back.